গাইস এ সক অরুণাচলৰ খেতিৰ পৰিৱেশ কেনেকুৱা পৰিৱেশ সক এইবিলাক সব খেতি হয় আৰু সক এইবিলাক খেতি নহয় এইবিলাক পিছফালে যিটো পাহাৰ আছে সক এইবিলাক নিয়ৰ সক কেনেকুৱা হৈ আছে কিমান মজাৰ পৰিৱেশ সক মই আছোঁ বৰ্তমান অৰুণাচলত মূলা খেতিৰ ওচৰত এইবিলাক সক মূলা এইবিলাক সক সব মূলা খেতি সক না পৰিৱেশটো কিবা একদম বেলেগ বেলেগ লাগি আছে সক